ধর্মীয় অহিংসা আৰু সিহঁতৰ দশমিক দৃষ্টি কি এই সম্পৰ্কে আলোচনা কৰিম। তোমালোকে ইতিমধ্যে পাইছা যে ধর্মীয় অহিংসা মানে তোমাৰ পি বাই কিউ আকাৰৰ ইকুৱেল নট জিৰো, আৰু এই কিউৰ মৌলিক উৎপাদকীকৰণ মিছাই পেলাই ধর্মীয় অহিংসাটোৰ দশমিক দৃষ্টিটি কেনেকুৱা হ'ব, আগতি হ'ব অৰ্থাৎ পৰিমাপ্ত নে নিৰৱধি পৌনগুণিক হ'ব, এই কথাটো আমি নিৰ্ণয় কৰিম। এটা উদাহৰণ লৈছোঁ, ধৰা 16/50, ইয়াত 16 হ'ল পি, 50 হ'ল কিউ। ইয়াক যদি আমি পি বাই কিউ, কিউ ইকুৱেল নট জিৰ' পালোঁ, 50টোৰ আমি মৌলিক উৎপাদকীকৰণ কৰোঁ কি পাম, 5×10, 5×10 মানে 5² × 2, 25×2, আৰু 16 তোমাৰ 2 থাকিব, 2×2 কিউ, 2 কিউ, 2×8। এতিয়া 2 আমি যদি কাটি দিওঁ, এইকাৰণে দুটা হ'ল সাধাৰণ উৎপাদক, কি পালোঁ, 2³/5². এতিয়া কিউৰ মৌলিক উৎপাদকীকৰণ পালোঁ আমি কেৱল 5, 5ৰ ঘাত। আন এটা আমি তেনেকুৱা ল'ব পাৰোঁ, যেনে ধৰা 0.37 মানে এইটো হ'ব 37/10², দুইঘৰ দশমিক আছে গতিকে 10² তুমি মৌলিক উৎপাদকীকৰণ কৰিলে 10ৰ মৌলিক উৎপাদক 2 আৰু 5, গতিকে 2² × 5² 37। ইয়াতো মৌলিক উৎপাদকীকৰণ 2² × 2, 2 আৰু 5ই থাকিল। যদি মৌলিক উৎপাদকীকৰণ কেৱল 2 বা কেৱল 5 নাইবা 2 আৰু 5ৰ ঘাত হয়, তেনেহ'লে আমি ক'ব পাৰিম যে এনেকুৱা পৰিমেয় সংখ্যাবিলাকৰ দশমিক বিস্তৃতি সাৱধি, এইটো সাৱধি 0.37। এতিয়া এইটো যদি আমি দশমিক কৰি চাওঁ 16/50, ইয়াক দশমিক কৰিলে তোমাৰ হ'ব 50 কৰিলোঁ আৰু 16 দুগুণ কৰিলে 32, 0.32 দশমিক বিস্তৃতি সাৱধি। গতিকে ইয়াৰ দশমিক বিস্তৃতি সাৱধিটো আমি ইয়াৰ পৰা গম পালোঁ যে হৰৰ মৌলিক উৎপাদকীকৰণ কেৱল 5² এনেকুৱা তোমাৰ এটা উপপাদ্য দিছে ইয়াতে কিতাপত 41 পেজত, উপপাদ্য 1.5, এই ধৰা এক্স এটা পৰিমেয় সংখ্যা যাৰ দশমিক বিস্তৃতিটো পৰিসমাপ্ত, তেতিয়া এক্সক পি বাই কিউ আৰু কৰিব পাৰি য'ত পি কিউ সহমৌলিক, সহমৌলিক মানে যাৰ সাধাৰণ উৎপাদক কেৱল 1, তদুপৰি কিউৰ মৌলিক উৎপাদকীকৰণত 2n, 2^n, 5^m অৰ্থাৎ 2ৰ ঘাত আৰু 5ৰ ঘাত আৰিল, য'ত এন আৰু এমবোৰ হ'ল অবিয়োগাত্মক সংখ্যা, তাৰমানে যোগাত্মক সংখ্যা, এনেকুৱা 2² 5² 2² 5² এনেকুৱা। গতিকে আমি পালোঁ এইটো যে যদি হৰৰ মৌলিক উৎপাদকীকৰণ 2ৰ ঘাত বা 5ৰ ঘাত বা 2 আৰু 5ৰ 2টাৰ ঘাত থাকে, তেনেহ'লে ইয়াৰ দশমিক বিস্তৃতি হ'ব সাৱধি বা পৰিসমাপ্ত। হৰৰ মৌলিক উৎপাদকীকৰণ যদি 2ৰ ঘাত বা 5ৰ ঘাত বা 2 আৰু 5 2টাৰ ঘাত হয়, তেনেহ'লে দশমিক বিস্তৃতি হ'ব সাৱধি। এতিয়া হৰৰ মৌলিক উৎপাদকীকৰণ যদি 2ৰ ঘাত আৰু 5ৰ ঘাতৰ বাহিৰে বেলেগ থাকে তেতিয়া কি হ'ব, আমি এটা উদাহৰণ লৈ চাব পাৰোঁ। যেনে ধৰা 34/75, পি বাই কিউ হ'ল, কিউ হ'ল 75। এতিয়া 75ৰ আমি যেতিয়া মৌলিক উৎপাদকীকৰণ কৰোঁ, 75 মানে তোমাৰ 5² মানে 25 × 3, আৰু ইফালে আহিল 34। এতিয়া ইয়াৰ হৰৰ মৌলিক উৎপাদকীকৰণটো 5ৰ বাহিৰে আন উৎপাদক 3ও আছে, 2 আৰু 5ৰ বাহিৰে 3ও আছে, গতিকে এনেকুৱা ক্ষেত্ৰত ই হ'ব নিৰৱধি পৌনপুনিক, ইয়াৰ দশমিক বিস্তৃতি হ'ব নিৰৱধি পৌনপুনিক। তুমি এতিয়া হৰণ কৰি চাব পাৰা, 34ৰ যদি তুমি 75ৰে হৰণ কৰা কি পাবা, 75ৰে হৰণ কৰিলে এইটো হ'ল তোমাৰ 34ৰ 75ৰে নাযায়, 0 আহিল, 0.0, এতিয়া 4 বাৰ দিব পাৰোঁ আমি 3 হ'ল 40 হ'ল, তাৰপিছত আমি যদি ইয়াক 0 আহিল, এনেকৈ তুমি হৰণ কৰি থাকিলে বাবা যে ইয়াৰ নিৰৱধি পৌনগুণিক বেলেগ বেলেগ ওলাই থাকিব। আমি কৰিয়ে চাওঁ, 5 বাৰ দিব পাৰিম 375,
টুৱেণ্টি ফাইভ হ'ল, তিনিবাৰ দিব পাৰিম টু টুৱেণ্টি ফাইভ, টু ফাইভ আৰু জিৰ' আহিব, টু ফাইভ জিৰ' টু ফাইভ জিৰ' এনেকৈ আহি যাব, তিনিবাৰ তিনিবাৰ আহি যাব, গতিকে এইটো আহি যাব নিৰৱধি, এইটো হ'ল নিৰৱধি পৌনঃপুনি। গতিকে আমি এই কথাটো পালোঁ যে পৰিমেয় সংখ্যাৰ দশমিক বিস্তৃতি সাৱধি সাৱধি বা পৰিসমাপ্ত হ'ব যদি হৰৰ মৌলিক উৎপাদকীকৰণ, মৌলিক উৎপাদকীকৰণটো টু টু দি পাৱাৰ এম ইনটু ফাইভ টু দি পাৱাৰ এন হয় বা ইয়াৰ যিকোনো এটা হয়, আৰু নিৰৱধি পৌনঃপুনিক হ'ব, নিৰৱধি পৌনঃপুনিক কেতিয়া হ'ব যদি এইটো নহয়, এই যদি নহয়, গতিকে এই এই কথাখিনি তোমালোকে এইটো কনচেপ্ট দিছে ইয়াতে অনুশীলনী এক দশমিক চাৰি অংকবিলাক তোমালোকে কৰিবা, কৰি যদি কিবা অসুবিধা থাকে তেনেহ'লে সুধিব পাৰিবা।